এ ৰচোন কি আমি যদি এনেকৈ একেলগে যাওঁ মনডালে দেখাবিলাক পিটপো আমি এটা বুদ্ধি কৰিব লাগিব কি বুদ্ধি মই একলাই যাম তহঁতে দূৰ ৰাস্তাত মানুহ চাইডে কোনোবা আহিব পাৰে লাৰু বাংনা মোকো লাগব কিন্তু দিম দেই এই কেতেৰা হাঙি তহঁতৰ ধৰণ গৰুই নাই কালি গৰু বিহু দেখি আমি লাও বেঙনা নিবি আছো গৰু নহ'লে কি হ'ল আঞ্জা বনাতো খাব পাৰি এই মূৰ্খ এই গৰু বিহু দিনে লাও বাংলা মানুহ গৰুক খাব দেই মানুহে আঞ্জা নাখায় বনাই তৰকাৰী নাখায় জানা না তই এই বাদ্ৰে একো নাজানে একো ৰাজ নাই দে আমি মানুহ চাই থাকিম দে ৰাস্তাত দে মই কাম হেৰা কৰি দিওঁ দেই মানুহ চাই থাকিম দে বাৰু যদি মানুহ আহে কি বুলি কওঁ একো ক'ব নালাগে এনে থিয়াই দি থাকিবি মানুহ যদি সোধে কবি মণ্ডলৰ হেৰি খেতিত এই গৰু আৰু ছাগাল সোমাইছি তাকে অলপ খেদি দি এনেকে কবি একো নাজনা অ এই কেতেৰা হাঙি তই এফালে যা মই এফালে যাওঁ এইটো বাছ ওলাই আছে দেখোন হৈছে নেকি বাছ ওলাই আছে ক'ৰবা আহিল বা এইটো মক্কেল তেৰিকা কুঠুৱাৰো আছে দেখোন এখন কোন ক'ত আছে চাওঁ ৰচোন লগকেইটা বিচাৰিব লাগিব ইয়াৰ ব্যৱস্থাটো বেলেগকৈ কৰিব লাগিব ৰবাচোন মাইনা ক'ত যোৱা তোমালোক আমি এই বিহুৰ বজাৰ কৰিব যাওঁ হয় নেকি তেতিয়াহ'লে এটা কাম কৰিবা বিহুটো আহি পালেই বুধবাৰ ঠিক আছে বিহুত লগ কৰিম আৰু তোমালোকক হ'ব দিয়া ঠিক আছে হা ঐ বেনু যোৱা সেইটো খুজা ঐ ক'তে ঐ সেইটো জানো কৈ দে নেকি হয় নেকি ভদ্ৰৌৰ কোনোবা আহিল নেকি চালা বাংনাটো ছিঙিব দিলাকে আকাশীত কৰি মাৰিলাকে পেট ফুলি মাৰিব গেছো তহঁতে কি কৰি আছা নাই একো কৰা নাই এনেই আছো আমি গৰু চাই আছো কিয় গৰু চাই আছা খালি গৰু বিহু নে সেইকাৰণে বেলেগো গৰু গা ধুবি এনে কথা কচোন বাৰু তই কিয়াতে আহিলি মই আহিলোঁ মানে এইফালে বাগনাৰ বাগান এখন আছে তাকে চাবা আহিলোঁ মই ভদ্ৰেশ্বৰ এই গাঁৱত এটা মক্কেল আছে এতিয়া কথাটো হ'ল কি মক্কেলটো সুধিব লাগিব কি বা বাত্ৰা বুজি পোৱা নাই পিছে তই ক'ৰ পৰা আহিলি এই মনালৰ খেতিত এই গৰু এটা সোমাইছিল তাকে খেদি দিলোঁ ছাগাল এটাও আছিল তই নাজনা মই সেই খেদিব গৈছোঁ এই হৈ যোৱা আমাৰ গাঁৱত কোন মক্কেল আছে এই মক্কেলটো এইফালে আহি আছে মই লাগাল পাই আছো এই মক্কেলটো আছি মই সোধো মই সুধিম কাৰ নাতি দিল্লী পেৰিব কাৰ বা চোতালত দেই ভৰি আৰু কাৰ বিচনাত মাৰে ঘুমটি ভদ্ৰেশ্বৰ পেনু যোৱা এটা কাম কৰোঁ দেই তহঁতে ধৰা প্ৰশ্ন সোধা দিছে নহয় এনেকে নহ'ব আমি চাই লাগি বল তাতে কথা পাতি বল লাইন পাতি থাকিব লাগিব তাতে মক্কেল ক'ৰ পৰা আহিলি টাউনৰ পৰা আহিছোঁ এই মক্কেল আমি এৰে লোকেল কি হ'ল নাম মোৰ ভদ্ৰেশ্বৰ ঘৰ মোৰ শনেশ্বৰ তুমি ক'ৰ পৰা আহিলা ৰূপেশ্বৰ নাম মোৰ ৰতন গাঁৱৰ পৰা আহিছোঁ পতন বিচাৰি আহিছোঁ মহাজন তহঁতৰ ডাইলগ বাদ দিয়ে এগিলাখান মিছা গন্ধছি হয় খুজোৱা বেগখান কি আছে চাওঁ দেচোন মস্ত কেতিয়াবা মিঠে দেখোন ভোক লাগি আছে নে মোৰো লাগছি ভোক লগত খাওঁ দে এই লোকেল চাৰত মোৰ বহীখন দিয়ক মিঠাই খালেও হওক এইখন মোৰ প্ৰাণ ইয়াত লিখা আছে গান গাব জানিলে প্ৰায় সন্মান কি বুলি তই গান গালি সন্মান পায় হয় বহুত পইচাও পায় তই গান মাৰিব জানা মই গান গাওঁ দেচোন তই যদি গান গা এটা গান মাৰচোন ৰহে দৈ চাৰে গামা পা শিকিছো ভালে কৈ এইবাৰ মই গায়ক হ'ম হবি ভদ্ৰৌৰ এইবাৰ মই গায়ক হ'ম তই যাচোন এই বাগানত মই বাংনাকেইটা ছিঙি থৈ আছো লৈ আহ মক্কেল তই যাবা আহিলি ক'ত মই ফাটা ফাটি গাঁৱত যাব আহিছোঁ ফাটা ফাটি গাঁৱত যাবি এইটো ফাটা ফাটি গাঁও তই কাৰ ঘৰত যাবা আহিছে এই ফুপলা মাহাজনৰ ঘৰত অফলা মানুহৰ ঘৰত তই ঘৰ পাৰ হৈ আহিলি নহয় মক্কেল মোৰ চাইকেলত যাওঁ মাহাজনৰ ঘৰত নুমাই দিম হয় নেকি বৰ ভাল মক্কেল চাইকেলখন তয়ে চলো মাহাজনৰ ঘৰত যাম এগিলাখান মোকেই দিম মই নাপাওঁ মই উঠোৱাই নাই হয় নেকি মহাজন বিহু বজাৰ কৰিলি না কি
এই বস্তু যিহে জুই চাই দাম ৰে বাপা ৰে ঐ জুই নেদিলিও সিজি যাব ফল মাজন চৰকাৰখনে আঁচনি বনত বহুত বনাইছি ইফালে বস্তুৰ দামো একদম বাঢ়াই দিছি মাৰে তাকেতো এই আঁচনি বনাইছি এই মাহাজনৰ এই কোনো আঁচনিতে নাই বাচনি নাই ৰ মোৰো একো নাই পিছে বেগু ধাৰা একো নাই চব খালী কৰি লৈ আহিলি কি বজাৰ কৰিলি এই নকপিয়ে সুধলা এই মণ্ডলৰ বাগান খান যি আছে তাৰ পৰা কেইটামান ধৰি লৈ যাব লাগিব ইয়াতে কোনোবা অহা কথা আছে বাৰু এই গুৱাহাটী টাউন যি আছে গুৱাহাটী টাউন ৰূপে মোৰ সখীৰ ল'ৰাটো আহিব সি ধুনীয়া গান গাই ফল সি তাৰমানে গায়ক হ'ব এইবাৰ মই গায়ক হ'ম তই চাই ৰাখবি মই এবাৰ গায়ক হ'মেই হ'ম কি ভাবছা মই এটা গান গাই আছিলো ৰ কি গান গাই আছিলি তই তই দেখোন ভেবলা লাগি ওপৰত দেখি চাই কিবা ভাবি আছিলি অক্টোবৰে মাতি আছো মাত নেদা তই নহয় মই মঞ্চত গান গাই আছিলো ঐ সুধলা ঐ বেটা হানি সিঙে এই দিনতে এটা গান গাই আছে কি হব তাৰ চেহেৰা নাচাগে সেই গংগাতটো বান চেহেৰাটো সি গান গাঁও চেহেৰা কবাৰ পৰা এটা গায়ক আহিল গায়কটো মাহাজনৰ ঘৰ বিচাৰি আছে এতিয়াৰ পৰা ই কৈছে মই গায়ক হ'ম এইবাৰ মই গায়ক হ'ম এইবাৰ মই মা কচম কৈছো এইবাৰ মই গায়ক হ'মেই হ'ম গায়ক হবি ৰ এই মাহাজন তোৰ ঘৰত আকৌ কোন গায়ক আহিলে এইটো এই সুধলা এই মই যি তোক কৈছিলো বজাৰৰ পৰা আহি থাকোতে এই গুৱাহাটীৰ বেজি মোৰ সখীৰ ল'ৰাটো অহাৰ কথা আছিল গায়ক কৈছিলো যি এই সিয়ে আছে কিজানিয়ে মই যাব লাগিলে হাও এইগিলা কি আনছে এই বাংনা দি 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 এটাই ভৰাই দিছো এই গৰুৰ হতা লাগব যাওঁ আৰু তই ক'ত যাবা আছে ঘৰত যাওঁ গুৱাহাটীৰ পৰা কাকেৰে আছি সি গান গায় তয়ো অলপ গান শিকিব পাৰিবি এইবাৰ ষ্টেজত গাব লাগিব তয়ো মইতো সভাপতিয়ে যাওঁ এই কেটা ৰচোন এইটো ধৰ সকলো কামত আহিব ৰ এই আৰু ব্যক্তি লৈ যাওঁ ৰ স্কুলত নিব পাৰিব যাওঁ যাওঁ এতিয়া যাওঁ মাহাজন বাংনা কেতিয়াতো ভৰে ললি ছটাটো আৰু ক'ত লৈ যা এই ছটাটো মই অনা নাছিলো বজাৰত লৈ গৈছিলো মই ছটাটো এই মাহাজন জনা কৃপিন এটা তই ক'ত ছটা লৈ পেলাই বজাৰত গেলি হে বৰষুণ দিলি মূৰত কচুপাত লৈ যায় আৰু বজাৰত ছটা লৈ যাব নহয় ভদ্ৰে হুৰা আমাৰ দেউতাই বজাৰত গ'লে সদায় ছটাটো লৈ যায় ছটাটো পাৰ হ'ম তাই সদায় এৰি আহে সেইকাৰণে আজি ছটা নে না লৈছি এই নহয় বাপা হাত ছটাটো মই ঘৰৰ পৰা নিয়া বুলি ভাবছিলো আৰু তহঁত হৈছে ডেকা চেংৰা চলি এনেকুৱা দাণ্ডি থকা ছটানো কি কৰবি ময়ে নেওঁতে কামত আহিব বাপা যাবা এই ভদ্ৰিকা পেনি যোৱা ছটাৰ কাৰণে কিয় মাথা মাৰিছা কিমান ছটা লাগে তহঁত মাহাজনে যি বজাৰত যায় যে ছটাগিলাক এৰি থৈ আহে সেইগিলা চব মই পিছত পাৰ কৰি দিওঁ এতিয়া লাগে লৈ আহিবি তই মাৰা তাৰমানে বাপৈ সদলা তই কম বস্তু নহবি দেই এই বুদ্ধিৰাম আছিল আব্ৰা তইতো মস্ত খাতৰা ঐ কচাম যে এই ভদ্ৰিকা পেনি যোৱা গাঁতাৰ ভিতৰত হাত ভৰাই দি ঢুকি ফেলে কেনেকৈ কুচিয়া মাছ ওলাব লাগে এই খোদলা চৰক খোদ সুধিম ৰ ফল তোৰ যিদে হ'লে সেই ক'লে কৈছো হান চেহেৰা তই গান গাব পাৰিবি নে মই দেউতা পাৰিম মই শিকলি পাৰিম যাওঁচোন যাওঁ এই সখীৰ ল'ৰাটোৰ লগত তোক লগে লগে দিম যাওঁ গান গাবি যাওঁ যাওঁ মই আগতে গান মাৰিছিলোঁ নে অকণি মেলত আৰু সেইকাৰণে এইবাৰ চান্স পাইছোঁ কি চান্স পাইছে মই হ'লে একো বুজি পোৱা নাই এইবাৰ মই গায়ক হ'মেই হ'ম মা কচম এইবাৰ গায়ক হ'মেই এই হাতীমাৰি চুঙত ভৰোৱা বাংকৰ কুখাই কঁকালৰ বিহুত মৰা কিহোৰ কচম খাইছে মোৰে নংলাৰ মুখত মাজন কা মই মা কচম খাওঁ নাই মই গান গাৱাৰ কথা কৈছোঁ তয়ো গান গাবি প্ৰণাম ঘূৰাই দিয়ক বাপা দেখোনে তই ইমান ডাঙৰ হ'লি তই এই কাউৰৰ বাহাত কণীপাৰাত পুলিটোৰ লগত কি সকমে তোৰ মাজন কা
সেনকে নকবি দেই কথা বেয়া হৈ যাব ঐ কি বেয়া হ'ব মই কিবা গান গাব নোৱাৰিম নেকি পাৰবি গান গাবা পাৰবি কিন্তু এই গানটো গাৱাৰ আগত শিকবা লগা বহুত আছে চাৰে গামা পা দানিছা এইগিলা বহুত শিকবা লাগবো কি চাৰে গামা পা ধানিছা ঐ শিকলে মই আকৌ নাজানো মুঠৰ ওপৰত মই এবাৰ গায়ক হ'মেই পাৰবি গান গাবা কিন্তু গানটো গাৱাৰ আগত এই চাৰে গামা পা বোলা বস্তুটো যি আছে এইগিলা অলপ ভালকৈ শিকবা লাগব কৈ বুজাই দি তাক তেনেকুৱা ঐ কি বুজে কয় মই ঢিলন্ধৰ গীতা কি কৈছে তহঁতে ইয়াতে মণ্ডলকা এই তোৰ বাগানখনত গোটেই গৰু সোমে দংকি দিছি তাকে আমি তিনো বহি পেলাই গৰু ৰখি আছো চব খেদি দিছো গৰু চৰু গৰু আছি গোটেই দংকি ফেলছি চব ক'তে এতিয়া আমি খেদি দিলো গুচি গেল এতিয়া আৰু ক'ত থাকবো বাপ্পা ঐ তহঁতৰো বৰ বুদ্ধি এই নাকৰ তলতেই বুদ্ধি লাগি থাকে তহঁতে মোৰ গৰু খেদবি আছিয়া সঁচাকে হৈছে মন্দালকা আমি আহি নাপিলি তোৰ গোটেই বাংনা বাংনা কি বাংনা কি মানে মহাজন আৰু আপাই তোৰ গোটাই বাংনা হজাম কৰি দিলে ঐ হা সঁচাই কৈছে নে কৈছো তহঁতকো বিশ্বাস কৰিব নোৱাৰি ৰ মণ্ডলকা সঁচাকে কৈছো 100টা শিয়াল মৰি তহঁতৰ জন্ম হৈছি মণ্ডলকা সঁচাকে কৈছো বাপা ৰে মহাজনে এক মনা বাংনা লৈ গেছি হয় নেকি আমি যদি মিছা কৈছো তই নিজে যাই মহাজনে ঘৰত চাই মন্দালকা কচামছে ইয়াক মনা বাংনা লৈ গৈছে নিছি হয় নেকি সঁচাই কৈছে তোৰ মই যাই সুধি আহো ৰচোন যা সুধি যা চাবি কিন্তু তহঁতে যদি মিছাও কৈছা এই ঘুমাওতে তহঁতক কাংকাৰা লগে দিম এই মহাজনটো কম চেপ্তা নহয় যা হদলা এই মহাজনৰ ঘৰত ক'ৰ পৰা টাউনৰ পৰা গায়ক আছে টাউনৰ গায়ক জচো আমি চাই আহো তাকে চাই আহো টাউনৰ গায়ক সিয়েতো ইয়াক এই ভূতটো সোমাই দিলে টাউনৰ যদি গায়ক মই চিন পাব পাৰো তই চিন পাব পাৰ টাউনখনত মই ঘূৰি ফুৰো নে গণেশগুৰিৰে মালিক মই যাওঁৱেই দে এই খুজে মৰা ক'ত যা তই বতাহত পৰি মৰা তই বাপাক থবা আছে হয়নে আমাৰ ঘৰক লেকিন এক গিলাচ গৰম পানী খাই যাবি এই বাপা তই টাউনৰ পৰা খোৱা বস্তু একো অনা নাই নাই নহয় একো অনা নাই নাই তই কি এই আপাটোৰ কাৰণে হেৰিটোৰ কাৰণে তোৰ বেয়া লগা নাই কৈছে ইয়াৰ কাৰণে তোৰ বেয়া লগা নাই ঐ আপোনাৰে ল'ৰা নেকি কিবা সন্দেহ আছে তোৰ নহয় খুৰা মিঠাই আনিছিলো এই ইহঁতে বাটত পাই গোটেইখন খাই পেলালে নহয় হয় জকৰা ভাত বুকুত বজি মৰা তই খাই পেলালি তহঁতে মই ভাবছিলো বাপাই কিবা আনবো সেইকাৰণে মই বজাৰৰ পৰা একো নানিলো কি হৈছে মহাজন তই বোলে এক মোনা বাংনা আনিছা কোনে কৈছে মোৰ বাগানৰ পৰাই কোনে কৈছে তোক হৰি হৰি ৰাম ৰাম এই ওপৰৱালাৰ বদনাম মই আনা নাই দুটামান ভদ্ৰে হাতে গৰু বিহুৰ কাৰণে দুটামান বাংনা ছিঙি দিছে মোক ঢিলন্ধৰ গীতাই মিছাও কৈছি তোক মই লগ পালি শিঙি মাছৰ কটাই দি আনি ঢিলন্ধৰ গীতা আছিয়ে এই মাছৰ তেলিৰ আঞ্জা বনাই খাৱা হাত তহঁতে বাপাই আনা মিঠাই গীতা বাটত খুলি পেলাই খাইছে দেউতা ভদ্ৰেশ্বৰে বেছিকে খাইছি এই মহাজন খা সংজ্ঞা কৰিছে বাপাৰে আমি বেলেগ এটা কথাৰ কাৰণে তোৰ তাতে আছো মহাজন এইবাৰ মই গায়ক হ'ব আছিলো তই গান গাবি চাৰে গামা পা জানা মহাজন ইয়াক তাকেইতো কৈ আছো কি চাৰে গামা পা কি বস্তু ঐ বেটা চাৰে গামা পা হৈছে গান গাৱাৰ প্ৰথম সুৰ তাল লয় এই চাৰে গামা জানিলি চব গান গাব পাৰি ঠিকে কৈছে আপুনি গান গাবলৈ হলে প্ৰথমে চাৰে গামা পা জানিবই লাগিব ভূপেন হাজৰিকা জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণু ৰাভা আমি যিমান গায়কৰ নাম জানো তেওঁলোকৰ গানবোৰ ভালকৈ গাব জানিব লাগিব তেওঁলোকৰ গানবোৰ হৈছে জাতিৰ গান মাটিৰ গোন্ধ থকা গান বাপা মই ইহঁতক সেইবিলাক কথাই কৈ আছো এইবিলাক গান হৈছে জাতিৰ গান মাটিৰ গোন্ধ থকা গান আৰু এইবাৰ বিহু ফাংচনত এইবিলাক গানকে আমি প্ৰাধান্য দিব লাগিব আৰু যিবিলাক আমাৰ নতুন প্ৰজন্ম আছে নতুন প্ৰজন্মবিলাকে শিকি লওক যে এইবিলাক গান গাব লাগে এই ঢিলন্ধৰ গীতা কথাটো বুজি পাইছা এতিয়া ভদ্ৰেকা আমি গোটাইকেইটা সমূহীয়াভাৱে কৈছো যি খেলি মেলি হ'ল মিটিংখনত হ'ল সেইদিনা আমি আৰু এই গুৱাহাটীত থাকো না পৰিৱেশৰ লগত নিমিলে সেনেকুৱা কৰিব বিচাৰিছিলো কিন্তু আমি গাঁৱৰ বস্তুটো এৰিব নোৱাৰো এতিয়া বাপা গায়কটো আছে ভাল হ'ব তহঁতৰ ইচ্ছামতে যেনেকুৱাকে আমাক ৰাভা সংগীত লোক সংগীত যি দেখো আমি তহঁতক লাগি দিম লাগি দিম দে লাগি জাতিৰ গান লাগে মাটিৰ গান লাগে কালে বিহুৰ ভুৰুকা
ডাঙৰ হ'ল পুৱাতে উঠি লৈ গৰুৰ গা ধোৱা